গ্রাহকৰ লগত কথা পাতিম ইতিমধ্যে যেহেতু কালিৰ পৰা আৰম্ভ কৰিছে দুৰ্গা পূজা বতৰ আপোনালোকে স্পাইল ফটোটো খামলৈ বহি আছে ন যেটো খোৱা নাই খাব হে কেনেকুৱা মানে খাম খাম যেটো ভাৱ এটা কেনেকুৱা হৈ আছে না খোৱাই নাই ন ভাল লাগিব খাবা লাগিব অঁ মানে খোৱা আগ্ৰহটো কেনেকুৱা হৈ আছে সেইটো মেইন ভাইটি খাফা লাগি আছে নেকি সদায় শুনি আছা ন মানুহ চাহ মনীষা কথা শুনিছা ইউটিউবত দেখি আছা নিউজত চাই আছে চবে শুনি আছো ময়ো শুনি আছো খাম খাম ভাৱ এটা হৈ আছে হয় আপোনাৰ চাগে খাম খাম ভাৱ হৈ আছে মোৰ খাম খাম ভাৱ হৈ আছে খাম মই ঘৰলৈ লৈ যাম গতিকে যিসকল বন্ধু ইয়াতে ইমন হুন্দা আপোনালোকে গহপুৰ টাউনৰ কাষতে মানে মেইন টাউনতে হুন্দাৰ কাষত আপোনালোকে ইয়ালৈ আহক তেখেতসকলে আৰম্ভ কৰিছে যিহেতু অভাৱ গহপুৰ যিটো স্পাইৰেল পটোটো অভাৱ আছিলে তেখেতসকলে পূৰ কৰিবলৈ গৈছে যিহেতু স্পাইৰেল পটোটো ওপৰলৈ উঠাই দিলে ভাল লাগিব চাই এয়াই চাওক আহক জুতি লওক আৰু আপুনি লওক পৰিয়ালৰ লোককো দিয়ক কি ক'ব বনাই আছে বনাই কেনেকুৱা লাগিছে বা খাই কেনেকুৱা লাগিছে পেটটো হওক ৰাইজে পালে ভালেই পাইছে নিজে খাই কেনেকুৱা পোৱা হৈছে নিজে ভাল পাইছে বনাবলৈ সেইকাৰণে নহয় শিকা হ'ল ইউটিউব ইউটিউব ইউটিউবে যথেষ্ট অৰিহণা আগবঢ়াইছে সকলোৱে ইউটিউব চাই মানুহে বহুত ঘৰতো বিভিন্ন খাদ্য বনায় মহিলাসকলে ইয়াৰ লগত কি কি মিলোৱা হয় প্ৰত্যেকৰ লগত মানসা মনীষাই যিটো কয় একদম হুবহু বেলেগ এটা টেষ্ট দিবলৈ চেষ্টা কৰে নিশ্চয় আমি ইয়াৰ এটা জুতিটো ল'ব লাগিব